অতি গুরুত্বপূর্ণ খবর দিব বিচাৰিছে। শোকাবহ পথ দুর্ঘটনা সংঘটিত হৈছে তিতাবৰত, আৰু এই দুর্ঘটনাত থিতাতে এজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। এটা শোকাবহ পথ দুর্ঘটনাই জোকাৰিছে সমগ্র তিতাবৰ, কিয়নো এই শোকাবহ দুর্ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। সবিশেষ টাইমেটৰ দর্শকসকলৰ বাবে লৈ আহিছো তিতাবৰত এটা শোকাবহ পথ দুর্ঘটনা। এই পথ দুর্ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত থিতাতে এজন লোক নিহত হোৱাৰ খবৰ আহি পৰিছে। এটা শোকাবহ পথ দুর্ঘটনা সংঘটিত হৈছে তিতাবৰত, তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত এজন লোকৰ মৃত্যু হৈছে। তিতাবৰ ন আলি থলীত এই দুর্ঘটনা সংঘটিত হৈছে। তিতাবৰ ন আলি থলীত সংঘটিত হৈছে ভয়ংকৰ পথ দুর্ঘটনা। নিহত যুবকজনের নাম হচ্ছে বিজিৎ কছাৰী। বিজিৎ কছাৰী নামৰ যুবকজনের মৃত্যু হয়েছে, আর তীব্র বেগত অহা এখন ডাম্পারে বহতিয়াই দিয়ার খবর রাখি পড়ছে বিজিত। এ 03 CC 0623 ডাম্পারখনের নম্বর, আর ডাম্পারখনের নম্বর আমি ইতিমধ্যে উল্লেখ করছো। এই ডাম্পারখনে বহতিয়াই নিছে এজন যুবকক। স্থানীয় লোকে ইতিমধ্যে ডাম্পারখন করায়ত্ত করেছে আর আরক্ষীক সমজাই দিছে। ডাম্পাৰৰ খুন্দাত এজন লোকৰ মৃত্যু হৈছে। তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত থিতাতে নিহত হৈছে এজন যুৱক, আৰু বৰ্তমানেও পলাতক ডাম্পাৰখনৰ চালক। তিতাবৰৰ ন আলি থলীত এই ঘটনা সংঘটিত হৈছে। বিজিত কছাৰী নামৰ এজন যুৱকৰ মৃত্যু হৈছে। দৃশ্যাংশ দেখুৱাইছে তিতাবৰৰ দৃশ্যাংশ আমি দেখুৱাইছো। তিতাবৰত এটা শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে, এজন যুৱকৰ মৃত্যু হৈছে পথ দুৰ্ঘটনাত। ন আলি থলীত দুর্ঘটনা সংঘটিত হৈছে, আৰু ডাম্পাৰখনে মহতিয়া নিছে বিজিৎ কছাৰী নামৰ এজন যুৱকক। ইতিমধ্যে ঘটনাস্থল আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। ডাম্পাৰখন তীব্ৰ বেগত আছিল বুলি জানিব পৰা গৈছে। আমাৰ হাতত মন্তব্য আছে, আগবঢ়াইছো। মানে আমি এই দোকানখনতে পাণ খাই আছিলোঁ। এইফালৰ পৰা তিতাবৰ ৰাস্তাৰ পৰা চাৰিখন ডাম্পাৰ আহিছিলে। প্ৰথম ডাম্পাৰখন এই বজালবাৰী ৰাস্তাত সোমালে, এইডোখৰতে মানুহজন আছে চাইকেল লৈ পেলাই। আমি আৱাজটোহে শুনিছোঁ, মানে আৱাজটো শুনি চাইছোঁ মানুহ এজন চাপে দাদা চাপে গাড়ীখন অলৰেডি গুচি গৈছেগৈ। তাৰ বেকৰ গাড়ীখন আকৌ চিধা ৰাস্তাত গুচি গ'লগৈ, পলালে। আমি দুজনে গৈ চেঁচা সত্ৰত গৈ গাড়ীখন ধৰিলোগৈ। ড্ৰাইভাৰজন মানে মাজ ৰাস্তাত গাড়ীখন ৰাখি ড্ৰাইভাৰজন পথাৰৰ ফালে পলালে। তাৰপৰা আমি তিতাবৰ থানাত গাড়ীখন চমজাই পেলাই আমি আকৌ ইয়ালৈ আহিছোঁ। আমি অলপ দেৰি আগতে খবৰ পাইছোঁ, মানে ফোনযোগে আমি গম পালোঁ যে এতিয়া ধলি কি নৱালি ধলি এইটো তাতে মানে এটা এক্সিডেণ্ট হৈছে বুলি। আমি আহিলোঁ ইয়াতে, ফোনত আহি দেখিছোঁ এজন বিজিৎ কছাৰী, দেউতাক শ্ৰী পুতুল কছাৰী, বজালবাৰী গাঁও, তেওঁ মানে কুটৰ জখম হৈছে। আৰু ইতিমধ্যে দেখিছোঁ তেওঁ মানে মূৰত খুব বেয়াকৈ জখম হৈছে। আৰু ইতিমধ্যে মানে যিখন ডাম্পাৰে তেওঁ খুন্দিয়াইছিলে সেই ডাম্পাৰখন মানে ধৰা হৈছে তিতাবৰ থানাত। চালকজন মানে কি হ'ল, এইটো ৰাস্তাত গাড়ীখন ৰাখি জঁপিয়াই নামি পলাই গৈছে বুলি আমি এতিয়া গম পাইছোঁ। গাড়ীখন নাম্বাৰটো মই এতিয়ালৈকে হেৰি পোৱা নাই, কিন্তু কেছ ধৰিছে বুলিহে আমি এতিয়া গম পাই আছোঁ। বয়স 21 বছৰ হৈছে তেওঁ। ঘৰত মানে এতিয়া আমি ককায়েক আহিছে ইয়াতে, ককায়েক এতিয়া মানে কথা ক'ব পৰা অৱস্থাত নাই, আমি খবৰ ল'ম। এতিয়া আমি সদ্যহতে আমি তেওঁক মেডিকেললৈ নিয়াৰ আমি এটা হেৰি কৰি আছোঁ।